रोड ब्लक कर थैसे ये गाड़ी যাব দিয়া নাই আপোনাৰ যেহেতু আগত বহুত পানী হৈছে ভয়ংকৰ বানপানী হ'ল আগত অলপ আগৰ দৃশ্যটো দেখাই আছোঁ আপোনালোকক তাৰপিছত আমাৰ ডাঙৰ ট্ৰাক হেভি লোডৰ গাড়ীখিনি এইটো ৰোডত আজি যাব দিয়া নাই ব্লক কৰি থৈছে বৰ্তমান যেহেতু বহুত ডাঙৰ বানপানী এইটো বালিপুৰা ইলেক্ট্ৰিচিটি বোৰ্ড লাইন কাটি দিছে ৰাতিপুৱাৰ পৰা বালিপাৰা ইলেক্ট্ৰিচিটি বোৰ্ড চাওক পুৰা পানী সোমাই গ'ল ৰাতিপুৱাৰ পৰা লাইন কাটি দিলে এইটো চাওক মেইন ৰোডত পানী লাহে পুৰা মানুহৰ ঘৰে ঘৰে পুৰা পানী সোমাই গ'ল দোকানত সোমাই গ'ল আমাৰ বালিপৰা মেইন ৰোড লখিমপুৰ যোৱা বাছ এখন যেনে তেনে আহিছে বাকী বন্ধ কৰি দিছে গাড়ী হেভি লোড গাড়ীবিলাক অহা এইটো চাওক দোকানৰ অৱস্থা এইটো চাওক আমাৰ দোকান আলমৰ তাৰ দোকান এইটো গেৰেজ সব কি অবস্থা মানে ভয়ঙ্কর দৃশ্য এইটো আমি বালিপৰা লখিমপুৰ ৰোড দেখাই আছোঁ জোৰ জমা থাকিব আপুনি কথা কৈ আছে